গাইজ হ্যালো ওয়েলকাম এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল আপনার সকলকে মোট চ্যানেলটলৈ পুনৰবাৰ স্বাগতম জানাইছো একচুয়ালি আজি ভিডিও নবনাকে আসলে বাট তথাপিও নোৱাৰিলো আৰু হেই বনাই দিওঁ বুলি লাষ্টত মানে এটা ৰাতি বনাব লৈছো আজি মানে ভাইটিৰ ৰিজাল্ট দিছে চিবিএছই বোর্ডৰ আজিয়ে ৰিজাল্ট দিছে আৰু তাৰটো এক্সামৰ সময়খিনি আপোনালোকে জানেই তিনিমাহ ধৰি সি বিশ্বনাথ এক্সামৰ আগত এক্সিডেণ্ট যিহেতু তাৰ হৈছিলে তাৰপিছত সি পাটনাত আছিলেগৈ আৰু এক্সামৰ তিনিদিনৰ আগত সি আহিছে তাক চবে মানা কৰিছে এক্সাম দিবলৈ সি কৈছে মই দিমেই যেনেকৈ হ'লেও তথাপিতো দিলে আৰু স্ক'ৰ তাৰ ফাৰ্ষ্ট ডিভিজনে হ'ল বাৰু যিহেতু মানে কি বুলি ক'ম এতিয়া বেমাৰী অসুস্থ হৈও সি মানে ফাৰ্ষ্ট ডিভিজন আনিলে সেইকাৰণে মানে চবেই হেপ্পী বহুত বেছি হেপ্পী আমিতো চবেই মানা কৰিছিলোঁ তই দিব নোৱাৰ পঢ়া নাই তিনিমাহ চাৰিমাহ ধৰি কেনেকৈ দিবি কাৰণ এক্সামৰ আগৰ সেই তিনিমাহ চাৰিমাহটোৱে মেইন সময় হয় পঢ়াৰ বাট একো নাই যিকে নহওক সিমানখিনি সি কৰিলে সেইকাৰণে চবেই হেপ্পী আৰু সকলোৱে আজি আহিছে ঘৰলৈ খাইছে মিঠাই চিঠাই দিনৰ পৰা পূৰা আৰম্ভ হৈ আছে মানে দিনৰ পৰা মানে ৰিজাল্ট দুটা বজাত ডিক্লেয়াৰ হৈছে তাৰ পাছৰ পৰা আৰু ৰিজাল্টো পূৰা ছাৰপ্ৰাইজলি দিছে মানে আজি দিব কালি দিব এনেকৈ ডেট দি আছিলে 15th দিয়া কথা আছিলে তাৰপিছত আকৌ 17th হ'ল আৰু আজি 22 মানে কাইলৈ দিয়া কথা আছিলে 23rd বাট আজিয়ে দি দিলে চ' সেইবোৰে এনেকুৱা কথা আৰু এতিয়া মিষ্টাৰহঁতে বনাই আছে তাৰে মানে চিকেনখিনি বনাম বুলি কৈছে তো তেওঁ চিকেনখিনি বনাই আছে আৰু মাটনখিনি চাগে বা আৰু মাহঁতে বনাব জাষ্ট ফেমিলি হা বেলেগ কোনো নাই বৌহেঁত বৰমাহেঁত বা মামা মামী আৰু আমিখিনি ঘৰৰ মানুহখিনি আৰু সেয়াই আৰু পাপাৰ ফ্ৰেণ্ড কেইজনমান আহিব আৰু সিমানে তো সেয়াই তাৰে এটা মিনি ব্লগ দিওঁ বুলি ভাবিছোঁ সেইকাৰণে বনাইছোঁ আৰু ভিডিঅ'টো আশা কৰোঁ আপোনালোকে শেষলৈকে চাই আৰু চাই ভাল পায় চ' এইফালে মিষ্টাৰে বনাই আছে চিকেন মটনখিনি মায়ে বনাম বুলি কৈছে তো চিকেনখিনি বোলে তেওঁৱে বনাই বোলে আজি সেইকাৰণে তেওঁক বনাব দিছোঁ আৰু এয়া বনাই আছে আৰু এইফালে মা আৰু মামীয়ে মটনৰ কাৰণে আলু পিঁয়াজ এইবোৰ কাটি আছে আজি কাৰ বাৰ্থডে কাৰ বাৰ্থডে মামা মামা বাৰ্থডে বাৰ্থডে নহয় মামা পাৰ্টি পাৰ্টি আৰু এইফালে ভাতৰ কাৰণে চৰু বহাই দিয়া হ'ল আৰু আমাৰ আইতা এয়া বহি আছে চাওক একেবাৰে ভৰি ওপৰত ভৰি উঠাই বহি আছে তেওঁ খং উঠিছে মানে ভাত দেৰি হোৱাৰ কাৰণে তেওঁক মানে একদম সোনকালে ভাত লাগে যিয়ে হওক নহওক ঘৰত কিবা পাতিলেও নাপাতিলেও মুঠতে টাইমত ভাত লাগিবই আৰু এইফালে আমাৰ মামী আৰু এনাইহেঁত আৰু এয়া মা মাও কাম কৰি আছে যিহেতু মাৰ গাটো বৰ এটা ভাল নহয় মাৰ এপেণ্ডিক্স ধৰা পৰিছে আৰু এতিয়া পেটত অলপ অলপ বিষ হৈ আছে অপাৰেশ্যনো হ'ব বাৰু কেইদিনমান পাছতে চ' তথাপিতো মায়ে কাম কৰি আছে আমি মানা কৰাৰ পাছতো আৰু এইফালে আছে আমাৰ বাচ্চা পাৰ্টি এয়া হৈছে আমাৰ কণকণা মানে মোৰ মামাৰ ছোৱালীজনী আৰু ঘৰ খালী চব বাহিৰত আৰু এয়া মায়ে মাংস বনাই থাকোঁতে অকণমান ক্লিপ লৈ লৈছিলোঁ বনাবলৈ মানা কৰিছিলোঁ দেই যিহেতু পেট বিষ বা তথাপিতো কৈছে ময়ে বনাম আৰু তেওঁ বনালে আৰু এইফালে আমাৰ মিষ্টাৰে ভাত খাই দিলেই আমাৰ কাৰণে নৰখিলে মানে পাপাহঁতে ফ্ৰেণ্ডছখিনিয়ে বাহিৰত খাই আছিলে আৰু তেওঁ ৰ'ব নোৱাৰি মানে ভিতৰত খায়ে দিলে আৰু একেবাৰে তো মই ভাবিলোঁ ময়ো চিকেন অকণমান টেষ্ট কৰি লওঁ যিহেতু মাটনটো হোৱাই নাই আৰু মিষ্টাৰে চিকেন দিয়ে খালে তো চিকেন অকণমান টেষ্ট কৰিলোঁ তেওঁৰ লগত আৰু ভিতৰত আমাৰ বাচ্চা পাৰ্টিখিনি একদম পূৰা বহি আছে চবেই মানে মাহঁতৰ বাহঁতৰ বনাই মেলি হোৱা পাছৰ ভিডিঅ' এইখন আৰু তাৰপৰা এয়া ভাইটিহঁতে ভণ্টিহঁতে সকলোৱে খোৱা তাৰে এটা সৰু ক্লিপ আৰু খাই বৈ শেষত এয়া আমাৰ বমাহঁতৰ মানে খাই বৈ ফিটিং সকলোৱে যি হাঁহিছে তাৰে এটা ক্লিপ সৰুকৈ ৰাখি থৈছিলোঁ বমা আৰু এনাই দুজনী বমা আৰু এনাইহঁতৰ মিষ্টাৰ মাজত বহি আছে
তো চাও আর এনজয় করো একেবারে শেষত খাইছে মা আর মামার ফ্রেন্ড এজন আহিছে রঞ্জিত মামা বলে কো আমি মামার একেবারে সরুকালের বন্ধু তো আমার ঘরলে অহা যাওয়া খুব ভাল আর তো হে গাইজ কালি গল আর রাতে এনে সর সুরা সেলিব্রেশন একটা সেলিব্রেশন মানে সবে হ্যাপি কারণ হি যে হলেও মানে এনেকা কন্ডিশন এনেকা সিটুয়েশন হি ইমানখিনি করলে সেখানে সবে হ্যাপি তো ঘর মানুষখিনে মিলি মিলি অকমান খালে আর কিনা কবি তো তার ভিডিওটা বনালো আর অকনমান সরু সরু ক্লিপ আর ইমান ডর ভিডিওটা বনাব নয় তো সেইখিনকে দেখালো আর আপনাদের আর এটা মানে দোকান গে আসল দোকানপা এটা ঘরলে গে আস সো এই ভিডিওটো ইমানতে সামৰিছো আশা কৰো ভিডিওটো চাই ভাল লাগিল ভিডিওটো সৰু বাট তথাপিতো শ্বেয়াৰ কৰিলোঁ আৰু আপোনালোকক সো এই ভিডিওটো ইমানতে সামৰিছো আশা কৰো ভিডিওটো চাই ভাল লাগিল যদি ভাল লাগিল প্লিজ ডু লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব মাই চেনেল এণ্ড অলছো ডোণ্ট ফৰগেট টু প্ৰেছ দ্য বেল আইকন সো বাই বাই গাইজ আকৌ লগ পাম অন্য এটি ভিডিঅ'ত